হেল্ল' এভৰিৱান, আজি অলপ ওলাই আহিছোঁ বাহিৰতে দুপৰীয়াৰ ভাত সাজ খাম বুলি। আৰু এয়া জালুকবাৰী পাইছোঁ আহি, আৰু আমি গৈ আছোঁ এতিয়া ৰাণীৰ ফালে। আৰু ৰাণীৰ ফালে গৈ থকা বুলি কওঁতে চাগে ধৰিবই পাৰিছে যে গৈ আছোঁ লোকেল ধাবালে। অকণমান দেৰি আগলৈকে ইমান বেছি ৰ'দ দি আছিলে, আৰু এতিয়া ৰাণী ক্ৰছ কৰাৰ লগে লগে বতৰটো হঠাৎ সলনি হৈ এয়া বহুত জোৰে বৰষুণ দিয়া আৰম্ভ হৈ গৈছে। ইয়াতেতো বহুত কেইখনেই ধাবা আছে আৰু অলমষ্ট গোটেইখিনিতে খোৱা বুলিয়ে ক'ব পাৰি। আৰু এইখনলৈ আজি আহিছোঁ, এইখনত মই আগতে কেতিয়াও অহা নাই। এইখন হৈছে আমাৰ লোকেল ধাবা, আৰু এয়া ভিতৰলৈ সোমাই আহিছোঁ। বাহিৰত পিছে বহুতেই বেছি বৰষুণ দি আছে। আৰু এইখিনিৰ আটাইতকৈ পুৰণিখন চাগে MP ধাবাখন হয়, যোনখনত কিন্তু খাই সঁচাকৈ বহুতেই ভাল লাগে। তাত কিন্তু জাগা পাবলৈ বহুতেই দিগদাৰ হয়, ডেইলি ফুল থাকে। আৰু আহিয়ে এয়া অৰ্ডাৰ কৰিছোঁ, দুটা ভেজ থালি দিছে, মাটি দালি দিছে, মচুৰ দাইল দিছে। আৰু ভেজ থালিখনত কি কিনো আছে দেখাই দিছোঁ এবাৰ। ঢেকীয়া ভাজি আছে, তিতা কেৰেলা ভাজি, ভেন্দি ভাজি, শাক ভাজি, মিক্স চব্জি এখন, বেঙেনা পকৰা, পদিনা চাটনি, আৰু এইটো হৈছে আচাৰ, আৰু এইফালে বিলাহীৰ টক আৰু পটল ভাজি। আৰু লগত অৰ্ডাৰ কৰিছোঁ তিল গাহৰি। এয়া গাহৰিখিনি অকণমান জুলীয়া টাইপকৈ বনাই দিছে। আৰু এয়া হাঁহৰ মাংস। হাঁহৰ মাংস জোল অকণমান অৰ্ডাৰ কৰিছোঁ, আৰু এতিয়া খাবলৈ লৈছোঁ। আৰু প্ৰথমতে ট্ৰাই কৰিছোঁ হাঁহৰ মাংস। হাঁহৰ মাংসখিনি পিছে সিজা নাই ভালদৰে। আৰু তেওঁলোকক ক'লোঁ যে সিজা নাই মাংসখিনি চাগে। তেওঁলোকে ক'লে যে হয়তো ডাঙৰ হাঁহ কাৰণে সিজা নাই। হাঁহৰ মাংসখিনি এনে গ্ৰেভিখিনি কিন্তু ভালেই হৈছিলে, কিন্তু মাংস কেইপিচ অকণমান সিজা নাই, সেইবাবে খাবলৈ অকণমান অসুবিধা পালোঁ। আৰু বাকীখিনি বস্তু বহুতেই বেছি ভাল বনাইছিলে। গাহৰিটোও বহুত ধুনীয়াকৈ সিজিছে আৰু টেষ্টিও আছিলে। আৰু ভাতৰ লগত দিয়া গোটেইখিনি আইটেমে বহুত বেছি টেষ্টি আছিলে। আৰু এয়া এতিয়া বাহিৰত বৰষুণো কমি গ'ল, আৰু এইখন হৈছে ধাবাখন, আৰু এয়া আমাৰ লোকেল ধাবা। আহিব পাৰে আপোনালোকেও। বাকীখিনি বস্তুটো মই ভালেই পালোঁ খাবলৈ, হাঁহটো খালি সিজা নাছিলে। কেতিয়াবা তেনেকুৱা হৈ যায় বাৰু। আৰু এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ, আৰু এয়া ঘূৰি অহাৰ সময়ত ৰাস্তাটো ইমান ধুনীয়া দেখা পাই ফটো উঠিবলৈ নামিলোঁ। আৰু এইখিনিত বৰষুণ দিয়াৰ কাৰণে আৰু বেছি ধুনীয়া লাগিছে জেগাখিনি। আৰু আজিলৈ আহিছোঁ তেন্তে, পুনৰ বেলেগ এটা ভিডিঅ'ত লগ পাম।